গান্ধী মণ্ডপ নে জাবৰ হৈছে নেকি গান্ধী মণ্ডপ। নমস্কাৰ, মই অসীম দত্ত, আপোনালোক সকলোকে নিউজ এইটিনৰ এই ডিজিটেল লাইভলৈ স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত মই উপস্থিত গান্ধী মণ্ডপত। সকলোৰে চিনাকি গান্ধী মণ্ডপ, গান্ধী মণ্ডপ বুলি ক'লে সকলোৰে এক চিনাকি নাম। কিন্তু সেই গান্ধী মণ্ডপ বা সেই গান্ধী মণ্ডপৰ দৰে এক সৌন্দৰ্যৰে ভৰা, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ সেই গান্ধী মণ্ডপৰ এতিয়া পৰিৱেশ কেনে বা গান্ধী মণ্ডপৰ এতিয়া স্বাস্থ্য কেনে বুলি ক'লেও ভুল কোৱা নহ'ব। এই মুহূৰ্তত নিউজ এইটিনৰ দৰ্শকক মই দেখুৱাই ল'ব বিচাৰিছোঁ গান্ধী মণ্ডপৰ সেই পৰিৱেশ, এক খুব সুন্দৰ সেউজীয়া প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ এই গান্ধী মণ্ডপ। আৰু এই গান্ধী মণ্ডপৰ বিভিন্ন আচলতে খুব ভাল লগা বহু বিষয় আছে। কিন্তু সেই গান্ধী মণ্ডপৰ এতিয়াৰ যি পৰিৱেশ বা শেহতীয়াৰ যি পৰিৱেশ, সেই পৰিৱেশৰ কথা শুনিলে হয়তো বহু লোকৰে বা আপোনালোকৰ বা নিউজ এইটিনৰ এই ডিজিটেল লাইভ থকা, ডিজিটেল লাইভ চাই থকা প্ৰতিগৰাকী দৰ্শকৰ হয়তো বুকু কঁপি উঠিব বা প্ৰতিগৰাকী দৰ্শকৰ হয়তো ক্ষোভ জাগ্ৰত হ'ব। কিয়নো গান্ধী মণ্ডপৰ শেহতীয়া পৰিৱেশৰ কথা যদি আমি কওঁ, গান্ধী মণ্ডপ এক প্ৰকাৰ এতিয়া পৰিণত হৈছে কদৰ যময় এক পৰিৱেশলৈ। মোৰ সতীৰ্থগৰাকীয়ে তাৰ কিছু আভাস এই মুহূৰ্তত পৰিৱেশ এই মুহূৰ্তত দেখুৱাব। গান্ধী মণ্ডপ এতিয়া কেনে আছে বা গান্ধী মণ্ডপৰ শেহতীয়া পৰিৱেশ কেনেকুৱা এই মুহূৰ্তত দেখুৱাব। আৰু আমি দেখুৱাইছোঁ সামগ্ৰিক কিছু পৰিৱেশ, গান্ধী মণ্ডপৰ সামগ্ৰিক কিছু পৰিৱেশ আমি দেখুৱাইছোঁ। এনেদৰে এতিয়া গান্ধী মণ্ডপৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। বিভিন্ন লোক আহে, বিভিন্ন জ্যেষ্ঠ কনিষ্ঠৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী লোক আহে। কিন্তু সেই গান্ধী মণ্ডপৰ যি পৰিৱেশ, সেই গান্ধী মণ্ডপৰ পৰিৱেশ কিন্তু এই মুহূৰ্তত যদি কওঁ জাবৰ জোথৰেৰে ভৰপূৰ হৈ পৰিছে। পেলনীয়া বিভিন্ন সামগ্ৰীৰে এতিয়া গান্ধী মণ্ডপৰ সন্মুখভাগেই হওক বা গান্ধী মণ্ডপৰ চাৰিওকাষেই হওক ভৰি পৰিছে। কিন্তু তাৰ বাবে দোষী কোন? আমি সাধাৰণ লোকসকল, ইয়ালৈ অহা পৰ্যটকসকল নে বিভাগীয় কৰ্তৃপক্ষসকল? GMC বা মিউনিচিপালিটি বোৰ্ডৰ আণ্ডাৰত এই যি গান্ধী মণ্ডপৰ পৰিৱেশ, সেই গান্ধী মণ্ডপৰ পৰিৱেশ চাফ চিকুণ কৰা হয়। দায়িত্ব আছে, মানুহ আছে, কিন্তু গান্ধী মণ্ডপৰ পৰিৱেশ জানো প্ৰকৃততে চাফ চিকুণ হয়? গান্ধী মণ্ডপৰ এই যি পৰিৱেশ, এই পৰিৱেশ এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ আৰু অসমৰ বা ৰাজ্যৰ গুৱাহাটীৰ শৰণীয়া পাহাৰৰ শিখৰত যিহেতু অৱস্থিত হৈ আছে মহাত্মা গান্ধীৰ স্মৃতিত এই নিৰ্মিত এই সংগ্ৰহালয় বা এই গান্ধী মণ্ডপ। আৰু 1946 চনত গান্ধীজীয়ে শৰণীয়া পাহাৰত পদাৰ্পণ কৰিছিল আৰু 1970 চনৰ 2 অক্টোবৰ তাৰিখে ভাৰতৰ তদানীন্তন প্ৰধানমন্ত্ৰী বা ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী আৰু অসমৰ মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিয়ে গান্ধী মণ্ডপৰ উদ্বোধন কৰিছিল। আৰু এই স্থানত ভাৰতৰ তৃতীয় সৰ্বোচ্চ 319 ফুট উচ্চতাৰ জাতীয় পতাকা উত্তোলন কৰা হয়। আৰু অসম চৰকাৰৰ গুৱাহাটী উন্নয়ন বিভাগে এই সংগ্ৰহালয়ৰ চোৱা চিতা কৰে। এতিয়া কথাটো হ'ল যে গুৱাহাটী উন্নয়ন বিভাগে এই সংগ্ৰহালয় বা এই গান্ধী মণ্ডপৰ যদিও বা চোৱা চিতা কৰে, ক'ৰবাত নহয় ক'ৰবাত ত্ৰুটি ৰৈ গৈছে, যাৰ ফলত গান্ধী মণ্ডপৰ কিন্তু শেহতীয়া পৰিৱেশ অতিকৈ দুখ লগা। গান্ধী মণ্ডপৰ শেহতীয়া পৰিৱেশ কিন্তু অতি ভয়ংকৰ ৰূপে দেখিবলৈ পোৱা গৈছে। মোৰ সতীৰ্থগৰাকীয়ে এই মুহূৰ্তত দেখুৱাইছে প্লাষ্টিকৰ পেলনীয়া সামগ্ৰী। এই মুহূৰ্তত দেখুৱাইছোঁ আমি নিউজ এইটিনৰ প্ৰতিগৰাকী দৰ্শকক। এই মুহূৰ্তত এই ডিজিটেল লাইভ যিসকলে চাই আছে বা ডিজিটেল এই পোনপটীয়া সম্প্ৰচাৰ যিসকল লোকে চাই আছে, মই তেওঁলোকক অনুৰোধ জনাম যে আপোনালোকে এই পোনপটীয়া সম্প্ৰচাৰটো আপোনালোকে শ্বেয়াৰ কৰক, আপোনালোকৰ নিজৰ ফেচবুক, হোৱাটছআপত আপোনালোকে শ্বেয়াৰ কৰক। কাৰণ আমি সজাগ হ'ব লাগিব। আমি যদি সজাগ নহওঁ, আমি কেৱল বিভাগীয় কৰ্তৃপক্ষক দোষাৰোপ কৰি থাকিলেই নহ'ব। কাৰণ আমি যদি জাবৰ জোথৰ পেলাওঁ, সেয়া কিন্তু আমাৰো আচলতে ভুল বা আমাৰো প্ৰকৃততে দোষ বুলি ক'ব লাগিব। কাৰণ এই যি স্থান, এই স্থানত বিভিন্ন লোকসকল আহে, কনিষ্ঠৰ পৰা আৰম্ভ কৰি কণ কণ শিশুৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠ প্ৰতিগৰাকী লোক আহে, অলপমান সময় নিজৰ লগত ব্যস্ত হ'বলৈ আহে, অকণমান সময় সেউজীয়া পৰিৱেশৰ মাজত বিলীন হ'বলৈ আহে। কিন্তু সেই সেউজীয়া পৰিৱেশত যেতিয়া বিলীন হ'বলৈ কোনো এগৰাকী লোক আহে, তেতিয়া কিন্তু বা বাহিৰৰ যেতিয়া পৰ্যটক আহে, তেতিয়া তেওঁলোকৰ নাক কোচ খোৱাটো স্বাভাৱিক বা নাক কোচ খোৱা দেখিবলৈ পোৱা যায়। কাৰণ গান্ধী মণ্ডপলৈ আমি জ্যেষ্ঠ কনিষ্ঠ বা সৰ্বসাধাৰণ লোকসকলৰ সমান্তৰালকৈ যদি আমি ক'ব বিচাৰোঁ, এই গান্ধী মণ্ডপৰ এই সেউজীয়া প্ৰকৃতিৰ মাজলৈ আহে বিভিন্ন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী আহে। যদিও অপ্ৰিয় হ'লেও সত্য, বিভিন্ন যুগল বা বিভিন্ন যুৱক যুৱতীসকল আহে, বা আমি যদি কওঁ বিভিন্ন প্ৰেমিক প্ৰেমিকাও এই স্থানলৈ আহে তেওঁলোকে আত্মবিনোদন বা তেওঁলোকৰ নিজৰ মাজত সময় অলপমান অতিবাহিত কৰিবলৈ, সেউজীয়া পৰিৱেশৰ মাজত তেওঁলোক বিলীন হ'বলৈ। কিন্তু এতিয়া কথাটো হ'ল, সাধাৰণ লোকসকল আহে, যুৱক যুৱতীসকল আহে, ঠিকেই আছে,
কিন্তু তার মাজত কিছুমান এনে পরিবেশ দেখিলে পোৱা যায় যি দৃশ্য যি পরিবেশে কিন্তু এই যে গান্ধী মণ্ডপৰ পরিবেশে পরিবেশত কৰবাত নহয় কৰবাত কুঠাৰঘাত দিছে কৰবাত নহয় কৰবাত আঘাত দিছে মই এটা পরিবেশ দেখাবলে বিচাৰিম এটা বিয়েৰৰ বটল এটা মাদক দ্ৰব্যৰ বটল এই মুহূৰ্তত দেখুৱাইছো এটা মাদক দ্ৰব্যৰ এটো বটল আৰু এনেদৰে কেৱল এই বটলটোৱে নহয় এই বটলটো কেৱল উদাহৰণহে হয়তো এই বটলটো চাফচিকুণ কৰাৰ যিসকল লোক আছে তেওঁলোক হয়তো বহুত দিনৰ পৰা অহা নাই তেওঁলোকে চাফচিকুণ কৰা নাই যাৰ ফলত হয়তো এই বটলসমূহ তেনেদৰে পৰি ৰৈছে প্লাষ্টিক বিভিন্ন বটল কল্ড ড্ৰিংকছৰ বটলৰ পৰা আৰম্ভ কৰি পানী খোৱা বটলৰ পৰা সকলোবোৰ এনেদৰে চেদেলি ভেদেলি হৈ পৰি ৰৈছে কিন্তু ইমান এটা সুন্দৰ পৰিৱেশ ইমান এটা সেউজীয়া প্ৰকৃতিৰে ভৰপূৰ সেউজীয়া মনোমোহা প্ৰকৃতিৰে ভৰপূৰ এই যি পৰিৱেশ এই পৰিৱেশ কিন্তু লেতেৰা কৰাৰ আঁৰত যে আমাৰ ভুল আছে বা সাধাৰণ লোকসকলৰ যে ভুল আছে সেই কথা কিন্তু অপ্ৰিয় হ'লেও সত্য মই আগলৈ যাব বিচাৰিম মোৰ সতীৰ্থগৰাকীকো মই অলপ আগলৈ লৈ যাবলৈ চেষ্টা কৰিম আৰু সামগ্ৰিক যি পৰিৱেশ সেই পৰিৱেশো মই দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে গুৱাহাটী মহানগৰৰ যি শৰণীয়া পাহাৰ সেই শৰণীয়া পাহাৰত অৱস্থিত গান্ধী মণ্ডপৰ পৰিৱেশ আৰু গান্ধী মণ্ডপত এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে সামগ্ৰিক পৰিৱেশ এনেদৰে এতিয়া গান্ধী মণ্ডপৰ যি কদৰ যময় পৰিৱেশ সেই কদৰ যময় পৰিৱেশে এতিয়া চিন্তিত কৰি তুলিছে প্ৰতিগৰাকী লোকক আৰু গান্ধী মণ্ডপৰ ভিতৰ ভাগ যদিও বা চাফচিকুণ বা গান্ধী মণ্ডপৰ ভিতৰৰ ভাগ যদিও বা চাফচিকুণ হৈ থাকে কিন্তু বাহিৰভাগৰ কিন্তু পৰিৱেশ অতিকৈ শোচনীয় বাহিৰভাগৰ পৰিৱেশ অতিকৈ ভয়ংকৰ বা অতিকৈ দেখিবলৈ অতিকৈ লজ্জাজনক বুলি ক'ব লাগিব গুৱাহাটী মহানগৰৰ জি এম চিয়ে হওক বা মিউনিচিপালিটি বৰ্ডৰ মানুহখিনিয়ে হওক বা বিভাগীয় কৰ্তৃপক্ষই হওক তেওঁলোকে লজ্জাবোধ কৰে নে নকৰে নাজানো কিন্তু বাহিৰৰ যেতিয়া পৰ্যটকসকল আহে বাহিৰৰ যেতিয়া লোকসকল গান্ধী মণ্ডপ চাবলৈ আহে তেতিয়া কিন্তু তেওঁলোকৰ নাক কোচ খোৱাটো স্বাভাৱিক বা নাক কোচ খায় গছৰ ডাল এই মুহূৰ্তত মই দেখুৱাইছো প্ৰকাণ্ড প্ৰকাণ্ড ডাল এনেদৰে পৰি ৰৈছে গছৰ পাতেৰে ভৰপূৰ হৈ পৰিছে যিহেতু বাৰিষাৰ বতৰ বা বতাহ ধুমুহাৰ বতৰ বৰষুণ আহি আছে ধুমুহা মাৰি আছে যাৰ ফলত এই পৰিৱেশ দেখাটো স্বাভাৱিক কিন্তু চাফচিকুণ কৰাৰ দায়িত্ব কাৰ চোৱা চিতা কৰাৰ দায়িত্ব কাৰ গুৱাহাটী উন্নয়ন বিভাগৰ যি চোৱা চিতাৰ দায়িত্বত থকা যিসকল লোক আছে তেওঁলোকে প্ৰকৃতাৰ্থত চাফচিকুণ কৰেনে বা প্ৰকৃতাৰ্থত তেওঁলোকে চাফচিকুণ কৰিছেনে বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু সমান্তৰালভাৱে মই সামগ্ৰিক সেই পৰিৱেশো দেখুৱাইছোঁ এই নলাসমূহ চাওক নলাসমূহ পানী যোৱাৰ এই যিসমূহ নলা এই নলাসমূহতো এনেদৰে জাবৰ জোঁথৰ ভৰি ৰৈছে গছৰ পাতৰ পৰা আৰম্ভ কৰি ঠাল ঠেঙুলিৰ পৰা আৰম্ভ কৰি বিভিন্ন যিসমূহ বটল প্লাষ্টিক পেলনীয়া সামগ্ৰী সকলোৰে এতিয়া ভৰি পৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে আন এটা মই দৃশ্যাংশ দেখুৱাব বিচাৰোঁ মই এইকাৰণে কৈছোঁ যে আমাৰ ভুল আমাৰ সৰ্বসাধাৰণ লোকসকলৰো ভুল কাৰণ ডাষ্টবিন আছে ডাষ্টবিন নিৰ্মাণ কৰি থোৱা হৈছে ইয়াত আমি যদি আমাৰ চিপ্ছৰ পেকেটটো যদি ইয়াত পেলাওঁ পানী খোৱা বটলটো যদি ইয়াত পেলাওঁ কল্ড ড্ৰিংকছৰ বটলটো যদি আমি ইয়াত পেলাওঁ তেনেহ'লে এই স্থানটো চাফচিকুণ হৈ থাকিব তাৰ বাবে আমি বেলেগকে মানুহ আমাৰ দৰকাৰ নহয় বা প্ৰয়োজন নহয় কিন্তু আমাৰো এটা ভুল আছে যে আমি চিপ্ছৰ পেকেটটো খাই ৰাস্তাত পেলালোঁ পানীৰ বটলটো খাই আমি ৰাজপথত পেলালোঁ বা যিয়েই নাখাওঁ আমি সেই সামগ্ৰীসমূহ বাহিৰতে পেলাই দিলোঁ যাৰ ফলত কদৰ যময় এক পৰিৱেশলৈ ৰূপান্তৰিত হৈছে এই গান্ধী মণ্ডপৰ পৰিৱেশ এগৰাকী ব্যক্তি আছে দাদা অকণমান কথা পাতিম সেউজীয়া খুব সুন্দৰ পৰিৱেশ আৰু সেই পৰিৱেশৰ মাজতে গান্ধী মণ্ডপ ইতিহাস প্ৰসিদ্ধ গান্ধী মণ্ডপ কিন্তু গান্ধী মণ্ডপৰ এই যি পৰিৱেশ এতিয়া কিন্তু কদৰ যময় হৈ পৰিছে কি ক'ব এটা চিন্তনীয় বিষয় এইটো মানুহৰ কৰ্ম এইটো কি ক'ম মোৰ ফালৰ পৰা এইটোৱে ক'ম কৰিব নালাগে গুৱাহাটী উন্নয়ন বিভাগে চোৱা চিতা কৰে বা জি এম চিয়ে হওক বা মিউনিচিপালিটি বৰ্ডে চোৱা চিতা কৰে কিন্তু তেওঁলোকৰ ক'ৰবাত নহয় ক'ৰবাত ভুল আছে নেকি বা যিহেতু চাফচিকুণ কৰা নাই হয়তো বহুত দিনৰ পৰা চাফচিকুণ হোৱা নাই স্থান মানে মোৰ লাগে যে বহুদিন তেওঁলোকে চাফচিকুণ কৰা নাই কি ক'ব বিচাৰিব বিভাগীয় কৰ্তৃপক্ষ এইটো সদায় কৰিলে ভাল হয় আৰু সেইটোৱে আৰু যিহেতু পৰ্যটকসকল আহে বাহিৰৰ লোকসকল আহে হয় আন এগৰাকী লোক আছে দাদা মই আপোনাৰ ওচৰত আহিম নতুন মানুহ হয় নতুন হ'লেও গান্ধী মণ্ডপ সকলোৰে চিনাকি কিন্তু গান্ধী মণ্ডপলৈ যে অহা প্ৰতিগৰাকী লোকৰ এতিয়া নাক কোচ খাবলৈ লৈছে কাৰণ ইয়াৰ পৰিৱেশ সন্মুখ ভাগৰ পৰিৱেশ কি ক'ব বিচাৰিব মইতো ভাল দেখিছোঁ মই আজি আহিছোঁ মইতো বঢ়িয়া দেখিছোঁ ৰাস্তা ঘাট ভাল বঢ়িয়া ইমান ধুনীয়া পৰিৱেশ কেনেকৈ বেয়া ৰাস্তা ঘাট ভাল কিন্তু আপুনি হয়তো ভালদৰে আপুনি চকু ফুৰাই চোৱা নাই যে চাৰিওফালে কেৱল প্লাষ্টিক পেলনীয়া সামগ্ৰী বিভিন্ন যাব মই জাষ্ট গাড়ীলৈ আজি প্ৰথম আহিছোঁ মোৰ কিবা অকণমান কাম আছে এনে চাফচিকুণ হৈ থকাটো ভাল নে ভাল হোৱা নাই ঝাৰু চাৰু মৰা নাই ঝাৰু মাৰিব লাগে ৰাস্তাত বিভাগীয় এটা কৰ্তৃপক্ষ আছে যাৰ আণ্ডাৰত এই কামসমূহ কৰা হয় কিন্তু তেওঁলোকৰ হয়তো ক'ৰবাত নহয় ক'ৰবাত অৱহেলা কৰিছে যাৰ ফলত কামসমূহ হোৱা নাই তেওঁলোকৰ অৱহেলাৰ কাৰণে হয়তো ৰাস্তা ঘাটবিলাক পৰিষ্কাৰ হৈ থকা নাই গতিকে পৰিষ্কাৰ কৰিবৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষক আপোনালোকে যোগাযোগ কৰক অলপ কওক তেতিয়া ভাল হ'ব জেগাটো আৰু ভাল হ'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ
আমি আগলৈ যাম, আগলৈ গৈ আমি ইয়াত বিভিন্ন যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ সৈতে অলপমান কথা পাতিবলৈ চেষ্টা কৰিম। আমি অন কেমেৰাত আহিছোঁ, অন কেমেৰাত তেওঁলোকৰ মতামত আমি ল'ম। যিহেতু পুৱাৰ ভাগৰ পৰা বিভিন্ন যিসকল কৰ্মী থাকে, ইয়াৰ কৰ্মী আছে, বিভাগীয় যিসকল লোক আছে, তেওঁলোকে চাফ চিকুণ কৰাত ব্যস্ত থাকে, অহৰহ তেওঁলোকে চাফ চিকুণ কৰি থাকে। কিন্তু সাধাৰণ লোকসকল, যুৱক যুৱতীৰ পৰা আৰম্ভ কৰি যিখিনি পৰ্যটক ইয়ালৈ আহে, তেওঁলোকৰ ভুলৰ বাবে বা তেওঁলোকৰ কিছুমান কামৰ বাবে গান্ধী মণ্ডপত এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। এজন গান্ধী মণ্ডপ সকলোৰে চিনাকি, আমাৰ গৌৰৱ। কিন্তু সেই গান্ধী মণ্ডপত দেখিবলৈ পোৱা গৈছে গান্ধী মণ্ডপৰ সন্মুখ ভাগত কদৰ যময় পৰিৱেশ। কিভাৱে, কোন দায়ী বুলি ভাবে ইয়াৰ বাবে? ইয়াত দায়ী মানে জি এম চি চাফা কৰিব আহে। এতিয়া বতৰটো বেয়াই, পাহাৰ এলেকা, ইয়াতো অলপ পাত পৰিবই আৰু। জি এম চি কিন্তু চাফা কৰিব আহে, এইটো জানো তাৰমানে পাত পৰিব। কিন্তু চিপছৰ পেকেট, বটল, এইখিনি ক'ৰ পৰা পৰে? গছৰ পৰা পৰে নেকি? ডাষ্টবিনবিলাক আছে, তাতে ইউজ নকৰে, য'তে পায় তাত পেলাই দিয়ে। মাহীবিলাক মানুহৰ পৰিৱেশ মানুহে ৰাখিব লাগিব। ডাষ্টবিনবিলাকতো আছে, আপোনালোকে দেখিছে তাতে ডাষ্টবিন আছে, কিন্তু সিহঁতে ৰাস্তাত পেলাই দিয়ে। বিলাতী খুৰাৰ বটলো পৰি আছে, সেইটো আৰু এইটো ৰাস্তাৰ বস্তু, এইটো এইটো ৰাস্তাৰ বিষয় হ'ব, এইটো তাৰমানে ৰাস্তাৰ কথা হ'ব, এইটো জানে। এইটো ৰাস্তা, কাৰণ আমাৰ যিটো গান্ধী মণ্ডপ গেট, আমাৰ আপোনাৰ মন্দিৰটো বিজি গেট দি আছে যে, সেইখিনিলৈকে আমাৰ দায়িত্ব এইটো। সেইখিনি আমি চাওঁ, বাকী সেইখিনি জি এম চি ডিপাৰ্টমেণ্ট, বাকীখিনি জেগা জি এম চিৰ দায়িত্বত যিটো আছে, গতিকে জি এম চিয়ে চাফা কৰি থকা বা সদায় চাফা কৰি থাকিব লাগে বুলি ভাবেনে নালাগে? সদায়তো লাগে, এইটো চাফা সদায়, যিহেতু বিভিন্ন পৰ্যটক আহে, বিভিন্ন আহে, বহুত বাহিৰৰ পৰা মানুহ আহে ইয়াতে, কিন্তু চাফাটো সদায় কৰিব লাগে। সেইটো জি এম চি নকৰে। এতিয়া ধৰক আপোনাৰ এই ৰাতি ৰাতি লাইটবিলাক যি আছে, লাইটবিলাক আজি কেইদিনমানৰ পৰা জ্বলা নাই, সেইটো জি এম চিয়ে ঠিক কৰিব আহে। আৰু হয়তো এই বতৰৰ কাৰণে বেয়া হৈছে, আজি মোটামুটি বতাহ বৰষুণ দিছিলে যে, তেতিয়াবা লাইটবিলাক জ্বলা নাই গধূলি হ'লে, সেইটো এটা তাৰমানে অলপ বেয়া প্ৰব্লেম হৈ আছে। কাৰণ এই ৰাস্তাটোত লাইটখিনি আমাৰ পোহৰখিনি লাগেই তাৰমানে, কিন্তু সেইখিনিও ঠিক কৰা নাই বৰ্তমান। নিশ্চয়কৈ, আৰু এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে যিখিনি লাইট আছে, ইয়াৰ যিখিনি লাইটৰ ব্যৱস্থা বা পোহৰৰ ব্যৱস্থা, সেই পোহৰৰ ব্যৱস্থাটো ক'ৰবাত নহয় ক'ৰবাত ত্ৰুটি ৰৈছে, যাৰ ফলত তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত হাৰাশাস্তিৰ হয়তো সন্মুখীন হ'ব লগা হৈছে, বা যিসকল পৰ্যটক আহে বা যিসকল লোক আহে, সেই লোকসকলে হয়তো ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে যেনেদৰে আশা কৰিছে গান্ধী মণ্ডপ চাবলৈ অহাৰ আগত, তেনেদৰে হয়তো তেওঁলোকে পোৱা নাই। কিন্তু ইয়াৰ ভুল কাৰ, ইয়াৰ প্ৰকৃততে ভুলটো কাৰ, তাৰ প্ৰশ্নৰ উত্তৰ কোনে দিব পাৰিব? জি এম চিয়ে দিব নে চৰকাৰে দিব নে বিভাগীয় কৰ্তৃপক্ষই দিব, যোনেই নিদিয়ক কিয়, কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে গান্ধী মণ্ডপ আমাৰ গৌৰৱ। গান্ধী মণ্ডপ, এই গান্ধী মণ্ডপ কিন্তু এই মুহূৰ্তত যদি কওঁ, গান্ধী মণ্ডপৰ যি পৰিৱেশ, সেই পৰিৱেশ কদৰ্যময় পৰিৱেশলৈ ৰূপান্তৰিত হৈছে, যাৰ ফলত প্ৰতিগৰাকী লোক বা ইয়ালৈ অহা পৰ্যটকসকলে প্ৰশ্ন উত্থাপন কৰিছে যে এয়াই নেকি গান্ধী মণ্ডপ, এয়াই নেকি গান্ধী মণ্ডপৰ পৰিৱেশ।